মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, কেনেকুৱা হ'ল তোমালোকৰ পৰীক্ষা? আৰু মই দিয়া এই কেইটামান কুৱেশ্যন আহিছে, মই বেছি অহা নাই অৱশ্যে, কিন্তু কেইটামান দিছিলোঁ নহয় তোমালোকক। এইকেইটা জিঅ'লাইট, তাৰ ব্যৱহাৰ, সংকৰণ, অজৈৱ বেঞ্জিন, বৰাজিন আৰু এচিড বৰষুণৰ ওপৰত দিছিলোঁ এটা তোমালোকক, সেইটো তোমালোকৰ আহিছে। আৰু পাউলিৰ নিষেধ নীতি, বুজি পাইছা, এইটো দিছিলোঁ তোমালোকক, ইউটিউবত আপলোড দিয়া গৈছে। আৰু এইবিলাক যে কুৱেশ্যন কমন দিছিলোঁ, এই তাৰ পৰা বহুতখিনি আহিছে, কিন্তু এইবিলাক তোমালোকে চোৱাচোন। চব মেক্সিমাম লাজাইনৰ পৰীক্ষা, এইবিলাক মাৰ্কনিফৰ নীতি, তাৰপিছত বেলেঞ্চ কৰা, গ্ল'বেল ৱাৰ্মিং, সেউজ গৃহ, হয়নে, তাৰ জিঅ'লাইট, এইবিলাক বস্তু, মৌলৰ পাউলিৰ সুন্দৰ, এইবিলাক আয়নীকৰণ শক্তি, কৌণিক ভৰবেগ, হয়নে, পিএইচৰ মান, ডাইভৰেণ, কেওটোত কিয় কে কিমান জাৰণ সংখ্যা হ'ব, এইবিলাক এনে কৈ দিছিলোঁ মই তোমালোকক। এচিটো অণুৰ গঠনটো কিয় সাব্যস্ত কৰিব নোৱাৰি, এইবিলাকো আহিছে। ইলেক্ট্ৰন ঘাটি হাইড্ৰেট এটাৰ নাম সুধিছে, ডাইভৰেণ এনচাৰো মই কৰি দিছোঁ ইয়াতে।